আগৰ ভিডিঅ'টোত আমি sin a ৰ মানটো উলিয়াইছিলোঁ এতিয়া আমি sin c উলিয়াবৰ হ'লে sin c কি হ'ব এই লগ লাগি থকা এইটো হ'ব ভূমি এইটো b এইটো হ'ব লম্ব এইটো হ'ব p আৰু এইটো হ'ব অতিভুজ h এতিয়া ইয়াত sin c উলিয়াওতে ফৰ্মুলাটো আমাৰ আগৰ নিচিনা আগৰ ফৰ্মুলাই হ'ব some people have sin হ'ব some people have curly brown hair turn perfectly black এতিয়া sin হ'ব p by h ইয়াত p হল ab h হল sc ab by sc sin c হ'ব ab by sc cos c হ'ব b by h b হল bc h হল sc bc by sc tan c হ'ব p by b p হল ab আৰু b হল bc ab by bc এতিয়া আমাৰ সাইনৰ উল্টাটো হ'ব cosec টো হ'ব sc by ab sin ab by sc এটো উল্টা হৈ যাব sc by ab sec হ'ব cosৰ উল্টাটো sc by bc আৰু cot হ'ব tanৰ উল্টাটো ab bc টো ওপৰত যাব bc by ab